নমস্কাৰ, ৱেলকাম টু মেড ইন আসাম। আজি আমাৰ বিষয়টো হ'ব প্ৰত্যক্ষ বিদ্যুৎ প্ৰবাহ আৰু বিকল্প বিদ্যুৎ প্ৰবাহ। কিয়, আপুনি বুজা নাই? মানে মই এ চি আৰু ডি চিৰ কথা কৈছোঁ। এ চি হৈছে অল্টাৰনেট কাৰেণ্ট আৰু ডি চি হৈছে ডাইৰেক্ট কাৰেণ্ট। আপুনি যদি স্ক্ৰীণত দেখিছে তেতিয়াহ'লে আপুনি তাত এ চিৰ যোনটো ৱেভ বা এ চিৰ যোনটো ছবি সেইটো আপুনি দেখা পাইছে। ইয়াত যোনটো তাৰ দিশ সেইটো সলনি হৈ থাকে, এবাৰ ওপৰলৈ গৈছে, এবাৰ তললৈ গৈছে, এবাৰ ওপৰলৈ গৈছে, এবাৰ তললৈ, এবাৰ প্লাছ এবাৰ মাইনাছ, ঠিক আছে? তো এ চি কাৰেণ্টটো এনেকুৱা, আৰু ডি চি হৈছে ডাইৰেক্ট কাৰেণ্ট। আপুনি তাৰ ফটোখন হয়তো দেখিছে, ই চিধা যায়, ইয়াত কোনো ৱেভ নাথাকে, ইয়াত কোনো ঢৌ নাথাকে, ঠিক আছে? এতিয়া এ চিৰ উৎস কি? এ চিৰ উৎস হৈছে এ চি জেনেৰেটৰ, অক্সিলেৰেটৰ, তাৰপিছত অল্টাৰনেটৰ। এ চিত কিয় ৱেভ থাকে সেইটো আমি যেতিয়া অল্টাৰনেটৰ বিষয়ে জানিম বা এ চি জেনেৰেটৰৰ বিষয়ে জানিম তেতিয়া আমি গম পাম। তথাপিও মই আপোনাক কৈ দিছোঁ যে এ চি কাৰেণ্টটো যোনটো উৎপাদন কৰা সঁজুলি, সেই সঁজুলিটো এনেকুৱাকৈ ডিজাইন কৰা হৈছে যাৰ কাৰণে সি এবাৰ মাইনাছ প্ৰডিউচ কৰে, এবাৰ প্লাছ, এবাৰ মাইনাছ, এবাৰ প্লাছ, ঠিক আছে? সেইকাৰণে ইয়াত এটা ৱেভ থাকে, ঠিক আছে? এতিয়া এ চিৰ যোনটো ৱেভ, ৱেভ হৈছে আপোনাৰ চাৰি প্ৰকাৰৰ। প্ৰথম হৈছে চাইন ৱেভ, যোনটো আমাৰ পিয়'ৰ হৈছে, আমাৰ ঘৰত যোনটো আহি আছে। তাৰপিছত হৈছে স্কোৱাৰ ৱেভ, যোনটো আমাৰ বিশেষকৈ ইনভাৰ্টাৰত ইউজ কৰা, যেতিয়া আপুনি ইনভাৰ্টাৰ যদি আপোনালোকৰ ঘৰত আছে, যেতিয়া আপোনাৰ কাৰেণ্টটো গুচি যায় তেতিয়া আপোনাৰ ফেনখনত, ফেনখন যদি চলি থাকে তেতিয়া এটা হামিং হয়, ঠিক আছে? এটা বেলেগ এটা ছাউণ্ড হয়। কিয়? কাৰণ সেইটো পিয়'ৰ এ চি নহয়, ঠিক আছে? এতিয়া যোনবিলাক দামী ইনভাৰ্টাৰ, সেই দামী ইনভাৰ্টাৰবিলাকত চাইন ৱেভটো চাইন ৱেভৰ নিচিনা কৰিব চেষ্টা কৰিছে, সেইটো কোৱা হয় মডিফাইড চাইন ৱেভ। তাৰপাছত আছে আপোনাৰ ট্ৰাইংগুলাৰ ৱেভ, এইবিলাক একদম বহুত কম দামী ইনভাৰ্টাৰবিলাকৰ কাৰণে বা বহুত কম দামী ইনভাৰ্টাৰবিলাকত এনেকুৱা ৱেভ ওলায়। তাৰপিছত শ টুথ ৱেভ, আপুনি হয়তো ৱেভখিনি দেখিছে, ইয়াৰ ফটোখিনি মই স্ক্ৰীণত লগাই দিছোঁ। এতিয়া এই ৱেভটো যে হয়, এই ৱেভটো কিমান ছেকেণ্ডত হয়, এই ৱেভটো যে আপুনি দেখিছে, এইটো আপুনি এটা চাইকেল বুলি ইয়াত ওলাইছে, আপুনি হয়তো দেখিছে, সেই চাইকেলটো এটা কমপ্লিট চাইকেল এক ছেকেণ্ডত 50 বাৰো হয়, 60 বাৰো হয়। আমেৰিকাত 60 বাৰ হয় বা ভাৰতত 50 বাৰ হয়, আৰু সেইটোকে কোৱা হয় হাৰ্টজ। এতিয়া আমেৰিকাত কাৰেণ্টৰ ফ্ৰিকুৱেঞ্চিটো 60 হাৰ্টজ, ভাৰতত 50 হাৰ্টজ, কাৰণ সেই মেচিনটো এক ছেকেণ্ডত 60 বাৰ ঘূৰে আৰু 60টা চাইকেল পূৰ কৰে, ঠিক আছে? এতিয়া আপুনি যদি আপোনালোকৰ ঘৰত লাইট বাল্ব লগাই থৈছে, যোনটো হেলোজেন বাল্ব, এতিয়া LED বাল্বটোৰ কথা কোৱা নাই, সেই হেলোজেন বাল্বটো ছেকেণ্ডত 60 বাৰ বা 50 বাৰ অন অফ হৈ আছে। যিহেতু এক ছেকেণ্ডত হৈ আছে সেইকাৰণে আমি ধৰিব নোৱাৰোঁ, কিন্তু সেইটো অন অফ হৈ আছে, ঠিক আছে? এ চি কাৰেণ্টৰ কোনো পলাৰিটি নাথাকে, মানে কোনো দিশ নাই, মাইনাছো নাই, প্লাছো নাই, আপুনি যোনফালে লগায় সেইফালে চলিব, কাৰণ সি এবাৰ মাইনাছ, এবাৰ প্লাছ, এবাৰ মাইনাছ, এবাৰ প্লাছ, তেনেকৈ থাকে, ঠিক আছে? এতিয়া ডি চি কাৰেণ্ট, যাক কোৱা হয় প্ৰত্যক্ষ বিদ্যুৎ প্ৰবাহ, তাৰ আপুনি ফটো দেখিছে, ইয়াত আপুনি দেখিছে ডাইৰেক্ট দুডাল লাইন আছে, কাৰণ ইয়াত কোনো ৱেভ নাথাকে, ঠিক আছে? এইটো আমি পিয়'ৰ ডি চিটো পাওঁ বেটাৰী, ছ'লাৰ, এনেকুৱা ধৰণৰ বস্তুবোৰৰ পৰা, ঠিক আছে? ডি চিও আকৌ 3 প্ৰকাৰৰ আছে, এটা হৈছে পিয়'ৰ ডি চি, এটা হৈছে পালছ ছেটিং ডি চি। পালছ ছেটিং ডি চিটো আপুনি পাব ডি চি জেনেৰেটৰ পৰা। তাৰপিছত আৰু এটা আছে ভেৰিং ডি চি, তাক আপুনি ভেৰিয়েবল কামত ইউজ কৰিব পাৰে, আপুনি তাক মানে সলনি কৰিব পাৰে, ঠিক আছে? বা সি সলনি হৈ থাকে, সেইটো এটা ডি চি। এতিয়া এ চি আৰু ডি চিৰ কিছুমান আপোনাক গুণ কওঁ। প্ৰথমে এ চিৰ গুণ কেইটামান কওঁ। এ চি কাৰেণ্টটো আপুনি কম ভল্টেজো প্ৰডিউচ কৰিব পাৰে আৰু বহুত কিলো ভল্টলৈকে বা মেগা ভল্টলৈকে আপুনি প্ৰডিউচ কৰিব পাৰে, আপোনাক যিমান লাগে। তাৰপিছত কোনো শক্তিৰ ক্ষয় নোহোৱাকৈ কম ভল্টেজৰ পৰা বেছি ভল্টেজো কৰিব পাৰে। ধৰক আপুনি 220 ভল্ট আপুনি উৎপাদন কৰিছে, কিন্তু আপুনি সেইটো 4000 ভল্টলৈকে লৈ যাব পাৰে। কেনেকৈ নিব সেইটো আমি পাছত জানিম, যেতিয়া আমি ট্ৰান্সফৰ্মাৰৰ বিষয়ে জানিম। সেইটোক কোৱা হয় ষ্টেপ আপ ট্ৰান্সফৰ্মাৰ, সি ভল্টেজটো বঢ়াই দিব, ঠিক আছে? তাৰপাছত ভল্টেজটো যে বঢ়াই দিলে, সেই ভল্টেজটো কিয় বঢ়ালে? কাৰণ বহুত দূৰলৈকে পঠাব লাগিব কাৰেণ্টটো। এতিয়া আমি যে ওপৰত দেখোঁ 3ডাল 4ডাল তাঁৰ যায় যে, সেইকেইডাল ক'ত আহে? ট্ৰান্সফৰ্মাৰলৈ আহে, কাৰণ সেয়াত 4000 5000 ভল্ট তেনেকৈ গৈ থাকে। এতিয়া ট্ৰান্সফৰ্মাৰটোৱে কি কৰে? ষ্টেপ ডাউন কৰে, তাক আকৌ ভল্টেজটো কমাই দিব, আকৌ 220 কৰি আমাৰ ঘৰলৈ আনিব, ঠিক আছে? মানে ডি চিতকৈ এ চি কাৰেণ্টটো খৰচ কম,
আৰু এচি কাৰেণ্টটো ডিচিতকৈ বেছি দূৰলৈ পঠাব পাৰে কম খৰচৰ ভিতৰত। যদি ডিচি আপুনি তেনেকৈ কৰিম বুলি ভাবে, ডিচি আপুনি 1-2 কিলোমিটাৰ অন্তৰে অন্তৰে ডিচি ষ্টেচন লগাব লাগিব, তেতিয়াহে আপুনি ডিচি কাৰেণ্ট মানুহৰ ঘৰে ঘৰে পাব। তো ডিচি কাৰেণ্টটো কষ্টলি হৈ যায়, কিন্তু এচি কাৰেণ্টটো ইমান কষ্টলি নহয়। তাৰপিছত আমি যদি ডিচি কাৰেণ্টটো চাওঁ, ডিচি কাৰেণ্ট এতিয়া আপুনি যোনটো মোবাইলৰ দ্বাৰা মোক চাই আছে তাত ডিচি কাৰেণ্ট চলি আছে। আপুনি যদি ব্লুটুথ হেডফোন ইউজ কৰি আছে, সেই ব্লুটুথ হেডফোনডালতো ডিচি কাৰেণ্ট চলি আছে। তাৰপাছত আপুনি যদি হোম থিয়েটাৰ ইউজ কৰে তাতো ডিচি কাৰেণ্ট। এতিয়া আপুনি ভাবিব যে আমিতো বৰ্ডত লগাওঁ, বৰ্ডতটো এচি আহি আছে, আচলতে সেইটো ডিচিতে চলে। বৰ্ডৰ পৰা এচি আহি আছে, ভিতৰত ট্ৰান্সফৰ্মাৰ আছে, ট্ৰান্সফৰ্মাৰটোৱে 220 ভল্টটো আপোনাৰ 12 বা 24 ভল্ট কৰিছে, কৰি পেলাই আকৌ ব্ৰিজ ৰেক্টিফায়াৰ আছে, ব্ৰিজ ৰেক্টিফায়াৰে সেইটো ডিচি কৰিছে। তাৰপিছত কেপাচিটৰ আছে ফিল্টাৰ কৰিবলৈ, তেনেকৈ পাছত আমি শিকিম তেনেকৈ সেইটো ডিচি। ঠিক আছে, টিভিটো ডিচি, এলইডি টিভিটো ডিচিয়ে, আগৰ টিভিবিলাকতো ডিচি। তাৰপিছত আপোনাৰ এতিয়া আজিকালি ফেন ওলাই গ'ল, BLDC ফেন, ব্ৰাছলেছ ডিচি মটৰ আছে, তাতো ডিচি। তাৰপিছত যোনবিলাক এলইডি বাল্ব, টিউব বাল্ব, আগৰ দিনৰ টিউব বাল্ব নহয়, এতিয়া যোনবিলাক টিউব ওলাইছে তাতো এলইডি, সেয়াতো ডিচি। ঠিক আছে, ডিচি হৈছে আমাৰ যোনবিলাক সঁজুলি বা যোনবিলাক আমাৰ ইকুইপমেণ্ট সেইবিলাকৰ কাৰণে ডিচি বহুত ভাল। ইলেক্ট্ৰ'প্লেটিঙৰ কাৰণে ডিচি বহুত উপযোগী। তাৰপাছত আপোনাৰ আৰ্ক ৱেল্ডিং, আজিকালি যোনবিলাক ৱেল্ডিং মেচিন ওলাইছে, IGBT টেকন'লজি বা MOSFET টেকন'লজিৰ, সেইবোৰো কমপ্লিট ডিচি মেচিন। এচি লয়, তাৰপিছত ডিচি কৰে, ডিচিটো ফ্ৰিকুৱেঞ্চি বঢ়াই পেলাই আপুনি ৱেল্ডিং কৰে। আগৰ দিনৰ ৱেল্ডিং মেচিনবিলাক আছিল ট্ৰেন্সফৰ্মাৰৰ নিচিনা। ঠিক আছে, আৰু আজিৰ ভিডিঅ'টোত মই বেছি নকওঁ, নেক্সট ভিডিঅ'ত আমি আকৌ বেলেগ এটা টপিকৰ ওপৰত আলোচনা কৰিম। যেতিয়া আমি আগলৈ শিকি শিকি গৈ থাকিম, ছিৰিজটো যেতিয়া আগবাঢ়ি গৈ থাকিব, তেতিয়া আমি নতুন নতুন কথা জানিম। আৰু আপোনালোকেও যদি কিবা জানে তেতিয়াহ'লে মোক ছাজেষ্ট কৰিব যে মই এই টপিকটোৰ ওপৰত ভিডিঅ' বনাব লাগে। আৰু আজিৰ ভিডিঅ'টো ইমানেই। যদি এনেধৰণৰ ভিডিঅ' চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।